এইবাৰ মই আপোনালোকৰ আগত ক'ব ওলাইছোঁ শত শূন্য যুগ শত শূন্য যুগ এনে এটা যুগ যিটো যুগত একাধিক্ৰমে ছটা স্থানত গ্ৰহসমূহ থাকে আন ছটা স্থানত গ্ৰহসমূহ নাথাকে এইটো শত শূন্য যুগ বুলি কোৱা হয় এই যুগত সুখ শান্তি সমৃদ্ধি লাভ কৰে জাতক জাতিকাসকলে এতিয়া মই আপোনালোকৰ আগত ক'বলৈ ওলাইছোঁ চতুৰ্সাগৰী যুগ চতুৰ্সাগৰী যুগ যেতিয়া ৰাশিচক্ৰত মেঘ ৰাখি কৰ্কট ৰাখি তোলা ৰাখি আৰু মকৰ ৰাশিত গ্ৰহসমূহৰ অৱস্থান থাকে বিশেষকৈ ৰাহু আৰু কেটুক বাদ দি তেতিয়া চতুৰসাগৰীৰ যুগ সৃষ্টি হয় এই যুগত জাতক জাতিকাসকলে তেওঁলোকৰ জীৱনত বিভিন্ন ক্ষেত্ৰত তেওঁলোকে আগবাঢ়িবলৈ সক্ষম হয় পঢ়া শুনাৰ পৰা আদি কৰি চাকৰি বাকৰি আদি বিভিন্ন ক্ষেত্ৰত তেওঁলোকে জীৱনত আগুৱাই যাবলৈ সক্ষম হয় সদৌ শেষত মই আহিছোঁ গৌৰী শৌৰী যুগ এই যুগ হ'ল যেতিয়া ৰাশিচক্ৰত বৃহস্পতি আৰু শনি একেলগে সংযোগ হয় বা বৃহস্পতি আৰু শনিক সমসত্তমত দৃষ্টি থাকে তেতিয়া গৌৰী শৌৰী যুগ হয় এই যুগত জাতক জাতিকাসকলে চ ভাল ছ'চিয়েল ৱৰ্কাৰ হয় তেওঁলোকে সামাজিক জীৱনত তেওঁলোকৰ বহুতখিনি উত্থান হয় হয়তো তেওঁলোকৰ জীৱনত এই যুগৰ প্ৰভাৱ যদি ভালকৈ থাকে বিস্তাৰ লাভ কৰিবলৈ সক্ষম হয় আৰু এই যুগে জাতক জাতিকাসকলক ভৱিষ্যত জীৱনত বিভিন্ন গাঁও অঞ্চলৰ প্ৰতিনিধিত্ব সামাজিক জীৱনত তেওঁলোকক আগবাঢ়ি যাবলৈ দেখা যায় আৰু লগতে কেতিয়াবা তেওঁলোক এই যুগৰ ফলতে এম এল এ মন্ত্ৰী পৰ্যন্ত হৈ যোৱা দেখা যায়